সম্পূৰ্ণ ৰূপে শেষ হল নে কোভিড-19 পেণ্ডেমিক সম্ভৱত হোৱা নাই। নতুন এটা আতংক বা চিন্তাৰ নাম হৈ পৰিছে পিৰোলা। জি পিৰোলা কোভিড-19 ভাইৰাছৰে এটা সাব ভেৰিয়েণ্ট আৰু গোটেই বিশ্বতে এতিয়া পিৰোলাক লৈ বা এই সাব ভেৰিয়েণ্টটোক লৈ কোভিড-19 ভাইৰাছৰ বিশেষকৈ এতিয়া চিন্তা উদ্বিগ্নতা ব্যক্ত কৰিছে বিজ্ঞানী মহলে। কোভিড-19 কি ধৰণে সমগ্ৰ বিশ্বত কি ধৰণে মহামাৰীয়ে সমগ্ৰ বিশ্বত প্ৰভাৱ পেলাইছে সেয়া আমি দেখিছোঁ। কেৱল সেয়া বিভিন্নজনে প্ৰাণ হেৰুৱাবলগীয়া হোৱাই নহয়, ইতিমধ্যে বহু ঠাইৰ অৰ্থনীতিৰ ক্ষেত্ৰত ব্যাপক প্ৰভাৱ পেলায়। এক প্ৰকাৰ ক'বলৈ গ'লে কোনো ঠাইৰ অৰ্থনীতিৰভাৱে কোনো ইণ্ডাষ্ট্ৰীৰ কঁকাল ভাঙি দিছিল কোভিড-19 পেণ্ডামিকে। কিন্তু সম্পূৰ্ণ শেষ হৈছে জানো কোভিড-19ৰ পেণ্ডামিক? এই পিৰোলা কি আৰু এই পিৰোলা সাব ভেৰিয়েণ্টটোৰ পৰা কোন আক্ৰান্ত হোৱাৰ সম্ভাৱনীয়তা অধিক? ভেকচিনেশ্যনে ইয়াত কাম দিছে নে নাই আৰু কোন দেশত এতিয়া এই পিৰোলাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা বাঢ়িছে, এইখিনি কিছু তথ্য আপোনালোকৰ বাবে লৈ আহিছোঁ। স্বাগতম জনাইছোঁ এই বিশেষ খবৰখিনি লৈ, মই গীতাশ্ৰী। একেবাৰে শেহতীয়াকৈ 2023 চনৰ জুলাই মাহত ডেনমাৰ্কত পোনপ্ৰথমবাৰৰ বাবে পোৱা গৈছিলে এই পিৰোলা সাব ভেৰিয়েণ্টটো। পিৰোলা অমিক্ৰন যিটো ভেৰিয়েণ্ট আছিলে কৰোণা ভাইৰাছৰ, ডেল্টাৰ কথা নিশ্চয়কৈ মনত আছে। ডেল্টাৰ ফলত কি ধৰণৰ এটা ভয়ানক পৰিস্থিতিৰ সৃষ্টি হৈছিল, কিমানজনে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল ডেল্টাত আক্ৰান্ত হৈ আৰু কিমানজনৰ যথেষ্ট সাংঘাতিক ধৰণে তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি ঘটিছিল। তাৰপিছত অমিক্ৰনৰ ভয়াৱহতা, 2021 চনত অমিক্ৰনে কি ধৰণৰ এটা ভয়াৱহ ৰূপ লৈছিলে বা কিমান সংক্ৰমণৰ কেচেছ বাঢ়িছিল অমিক্ৰনৰ ফলত, সেয়া আপুনি জানে। যি পিৰোলা প্ৰথমে ডেনমাৰ্কত ধৰা পৰিছিলে, সেই পিৰোলা এতিয়া ছুইজাৰলেণ্ড, নৰৱে, ডেনমাৰ্ক, আমেৰিকা, কানাডা, ব্ৰিটেইনত সমান্তৰালকৈ দক্ষিণ আফ্ৰিকা, থাইলেণ্ড পৰ্যন্ত পোৱা গৈছে। ইজৰাইল, ছুইজাৰলেণ্ডতো ইতিমধ্যে ধৰা পৰিছে পিৰোলা সাব ভেৰিয়েণ্টত আক্ৰান্ত হোৱা ৰোগী। কিন্তু মূল কথাটো হৈছে এই পিৰোলা সাব ভেৰিয়েণ্টটোক লৈ কিয় ইমান উদ্বিগ্নতা ব্যক্ত কৰিছে বিজ্ঞানী মহলে। কাৰণটো হৈছে ইয়াত থকা অধিক উৎপৰিৱৰ্তন বা মিউটেশ্যন। অমিক্ৰনৰ যি ভেৰিয়েণ্টটো আছিলে তাৰ পৰা এই সাব ভেৰিয়েণ্টটোত যিটো স্পাইক প্ৰটিন, যি স্পাইক প্ৰটিনৰ জৰিয়তে কৰোণা ভাইৰাছে আমাৰ মানুহৰ দেহত সোমাই গৈ বা হিউমেন চেলসমূহত আমাৰ দেহৰ কোষত, চেলত আক্ৰমণ আৰম্ভ কৰে, সেই স্পাইক প্ৰটিনটোত 30টাৰো অধিক মিউটেশ্যন পোৱা গৈছে এই পিৰোলা সাব ভেৰিয়েণ্টক। আৰু সেইবাবেই এই পিৰোলা সাব ভেৰিয়েণ্টটোক লৈ ইতিমধ্যে কিছু চিন্তা সৃষ্টি হৈছে। আচলতে এই ধৰণে চোৱা হৈছে যে যিহেতু 30টাকৈ মিউটেশ্যন আছে স্পাইক প্ৰটিনত পিৰোলা সাব ভেৰিয়েণ্টটোৰ, তাৰ পৰিপ্ৰেক্ষিতত হয়তো ই অধিক ইনফেকচিয়াছ বা অধিক সংক্ৰমণ কৰিব পৰা ইয়াৰ ক্ষমতা থাকিব পাৰে। অৱশ্যে এই ধৰণেও কোৱা হৈছে যে যিহেতু ইতিমধ্যে বিশ্বত ভালেখিনি ভেকচিনেশ্যন হৈছে কোভিড-19ৰ বিৰুদ্ধে বা তাৰপিছত বুষ্টাৰ ড'জো বিভিন্নজনে লৈছে, তাৰ পৰিপ্ৰেক্ষিতত হয়তো পিৰোলাক ভবা ধৰণে, পিৰোলাই সংক্ৰমণ বা কেচেছ নবঢ়ায় সেইধৰণে যদিও বা ভবা হৈছে, কিন্তু ইয়াৰ মিউটেশ্যনৰ সংখ্যা যে ইমান সেইবাবেই কিছু চিন্তা ব্যক্ত কৰিছে বিজ্ঞানী মহলে সমান্তৰালকৈ। লক্ষণীয় কথাটো হ'ল যে আগষ্ট মাহত 21 WHOৰ তথ্যমতে 21গৰাকী ব্যক্তিক আক্ৰান্ত হোৱা পোৱা গৈছিলে এই পিৰোলা সাব ভেৰিয়েণ্টত। কৰোণা ভাইৰাছৰ এই পিৰোলা সাব ভেৰিয়েণ্টটোত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 21জন কেৱল আগষ্ট 2023ত, কিন্তু এই সংখ্যা বাঢ়িব নেকি? আৰু যদি বাঢ়ে, পূৰ্বতে যিসকল কোভিড-19ত আক্ৰান্ত হৈছিলে তেওঁলোকক অধিক ক্ষতি কৰাৰ সম্ভাৱনা আছে নেকি? অৱশ্যে এই মুহূৰ্তত বিজ্ঞানীসকলৰ বা ছাইণ্টিষ্টসকলৰ বা যিসকল মেডিকেল প্ৰফেচনেলছ, যিসকলে মেডিকেল ৰিচাৰ্চ কৰে, তেওঁলোকৰ হাতত বিশেষ তথ্য কোনো নাই। কিন্তু ধাৰণা বিভিন্ন ধৰণে কৰা হৈছে আৰু সমগ্ৰ বিশ্বতে যিহেতু খুব মিউটেশ্যনছ বহুকেইটা আছে, তাৰ বাবে বিশ্বৰ বিভিন্ন ঠাইত কিছু সতৰ্ক হৈ পৰিছে সকলো এই পিৰোলা সাব ভেৰিয়েণ্টটোক লৈ। US-ত দেখা গৈছে যে কোভিড-19ৰ এই পিৰোলা সাব ভেৰিয়েণ্টটোত আক্ৰান্ত হোৱা লোকৰ সংখ্যা শেহতীয়াকৈ কিছু বঢ়াত উদ্বিগ্নতাৰ সৃষ্টি হৈছে হেলথ এক্সপাৰ্টসকলৰ মাজত, আৰু সমান্তৰালকৈ একেধৰণে আন আন ঠাইতো কিছু সতৰ্কতামূলক ব্যৱস্থা অৱলম্বন কৰা হৈছে।
আৰু কি পৰ্যায়লৈকে এই পিৰোলা সাব ভেৰিয়েণ্টে আমাক আক্ৰান্ত কৰিব পাৰে কি আমাৰ মাইল্ড সিম্পটমছ থাকিব নে কোনো আমি লক্ষণ নথকা আমি এসিম্পটমেটিক হৈ থাকিম নে কিছু আমাৰ অৱস্থা গুৰুতৰ হৈ পৰিব যদিহে আমি আক্ৰান্ত হওঁ সেই সন্দৰ্ভতো এতিয়া বহুখিনি তথ্য যুগুত কৰিবলৈ যিসকল হেলথ এক্সপাৰ্ট বা যিসকল গৱেষক তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ গৱেষণা আৰম্ভ কৰি দিছে যদিও বা যিহেতু আক্ৰান্ত হোৱা লোকৰ সংখ্যা এতিয়া অসভাগ্যক্ৰমে কম ইয়াত তেনে পৰিপ্ৰেক্ষিতত কিছু হয়তো আৰু আমাৰ জানিবলগীয়া আছে এই গৱেষণাত হয়তো আৰু কিছু কথা ওলাই পৰিব পাৰে কিন্তু সতৰ্ক সকলো এইবাবেই হৈ পৰিছে অধিক কিয়নো অমিক্ৰন ভেৰিয়েণ্টটো কোভিড নাইণ্টিনৰ যি অমিক্ৰন ভেৰিয়েণ্ট তাতকৈ এই পিৰোলা সাব ভেৰিয়েণ্টটো সৃষ্টি হৈছে বহুকেইটা জিন মিউটেশ্যনৰ পিছত বহুকেইটা উৎপৰিৱৰ্তনৰ পৰিপ্ৰেক্ষিতত আৰু তাৰ বাবে এই ধৰণৰ চিন্তা ব্যক্ত কৰা দেখা গৈছে বিভিন্নজনক সাইণ্টিফিক পদ্ধতি যি এই পিৰোলাৰ যি ভেৰিয়েণ্টটো বা সাব ভেৰিয়েণ্টটো ইয়াক কোৱা হৈছে BA.2.86 বুলি কিন্তু এই পিৰোলা নামটো লোৱা হৈছে দুটা গ্ৰীক আখৰৰ পৰা পাই আৰু ৰ'